আমেরিকার কাকতত মোদি সরকারের বিরুদ্ধে বিজ্ঞাপন আমেরিকাত নিষিদ্ধৰ দাবী বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক মোদি সরকারের বিরুদ্ধে হরপ আমেরিকার সংস্থা মোদি সরকারের বিরুদ্ধে কি অভিযোগ ওয়াল স্ট্রিট জার্নালৰ বিজ্ঞাপনত প্রথমেই মন কৰক এইটো বিজ্ঞাপনলৈ আমেরিকার বহুল চৰ্চিত বাতৰি কাকত ওয়াল স্ট্রিট জার্নালত প্ৰকাশ পাইছে এই বিজ্ঞাপন ইয়াত ভাৰতৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ছবিৰ সৈতে বৰবৰ হৰফেৰে লিখা হৈছে Wanted, Modi's Magnitsky 11. Meta officials who make India an unsafe place to invest. Kahini ene dhoroner. Bharotor Bittomontri Nirmala Sitharaman tetia America Bhromonot. 11 Oktoborot Washingtonot International Monetary Fundor barkhik homarohot uposthit hua. Bittomontri 16 Oktoborot boithok nirdharon hoisil World Bankor hoite. কিন্তু তার মাজতে 13 অক্টোবৰত ওয়াল স্ট্রিট জার্নালত প্ৰকাশ পালে এই বিজ্ঞাপনত নিৰ্মলা সীতাৰমণ সহ উল্লেখ কৰা হল 11 ভাৰতীয় বিষয়া নাম তেওঁলোকক আখ্যা দিয়া হল ভাৰতক বিনিয়োগৰ বাবে অসুৰক্ষিত স্থানত পৰিণত কৰা বিষয়া হিচাপে বিজ্ঞাপনত কোৱা হৈছে মোদি চৰকাৰৰ এই সকল বিষয়াই চৰকাৰী সংস্থাক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰি ভাৰতৰ আইনৰ শাসনৰ অন্ত পেলাইছে এওলুকে ভাৰতক বিনিয়োগৰ বাবে অসুৰক্ষিত কৰি তুলিলে আমি আমেৰিকান চৰকাৰক গ্লোবাল মেগনিটস্কি হিউমেন ৰাইটছ একাউণ্টেবিলিটি এক্ট প্ৰয়োগ কৰি এওলুকৰ ওপৰত অৰ্থনৈতিক নিষেধাজ্ঞা আৰু ভিসা বাতিলৰ দাবী জনাইছো উল্লেখ্য যে আমেৰিকাৰ 2016 চনৰ গ্লোবাল মেগনিটস্কি হিউমেন ৰাইটছ একাউণ্টেবিলিটি এক্ট আইনৰ অধীনত মানৱ অধিকাৰ হৰণকাৰী বিদেশী ৰাষ্ট্ৰক নিষিদ্ধ কৰা হয় দেশখনত আৰু আমেরিকার ওয়াল স্ট্রিট জার্নালত প্রকাশিত বিজ্ঞাপনত সেই অভিযোগেই উত্থাপন কৰা হল মোদি সরকারের বিত্তমন্ত্রী সহ 11 ভারতীয় বিষয়াৰ বিৰুদ্ধে বিত্তমন্ত্রী নির্মলা সীতাৰমণ সহ বিজ্ঞাপনত প্রকাশ পোৱা ভারতীয় বিষয়াৰ তালিকাত আছে এন্ট্রিক্স চেয়ারম্যান রাকেশ শশীভূষণ সলিসিটর জেনারেল তুষার মেহতা অতিরিক্ত সলিসিটর জেনারেল এন ভেঙ্কটরমণ ন্যায়াধীশ হেমন্ত গুপ্তা ভি রাম সুব্রমণিয়াম সিবিআই বিষয়া আশিস পারিক এডি সঞ্চালক সঞ্জয় কুমার মিশ্র এ সাদিক মোহাম্মদ আৰু রাজেশ আৰু বিশেষ ন্যায়াধীশ চন্দ্রশেখর কিন্তু ওয়াল স্ট্রিট জার্নালত কোনে প্রকাশ করিলে এই বিজ্ঞাপন আমেরিকার বহুল চর্চিত কাকত ওয়াল স্ট্রিট জার্নালত এই বিজ্ঞাপন প্রকাশ কৰিছে ফ্রন্টিয়ার অফ ফ্রিডম শীর্ষক এটা সংগঠনে Frontier of Freedom সাধাৰণতে এক শিক্ষামূলক প্ৰতিষ্ঠান হিচাপে পৰিচিত বিগত আগষ্ট মাহত এই সংগঠনটোৱে গ্লোবাল মেগনিটস্কি হিউমেন ৰাইটছ একাউণ্টেবিলিটি এক্টৰ অধীনত ভাৰত চৰকাৰৰ বিৰুদ্ধে দাখিল কৰিছিল এখন আবেদন এই আবেদনত ভাৰত চৰকাৰৰ বিৰুদ্ধে উত্থাপন কৰা হৈছিল চৰকাৰী সংস্থাৰ অপপ্ৰয়োগৰ গুৰুতৰ অভিযোগ কোৱা হৈছিল ভাৰতত অপৰাধ অনুসন্ধানকাৰী সংস্থা আৰু আদালতৰ জৰিয়তে অচলাৱস্থাৰ সৃষ্টি কৰা হৈছে সেই সংগঠনটোৱেই 13 অক্টোবৰত ওয়াল স্ট্রিট জার্নালত প্ৰকাশ কৰিছে এই বিজ্ঞাপনটো প্ৰকাশৰ পাছতে ফ্ৰন্টিয়াৰ অফ ফ্ৰীডমৰ প্ৰতিষ্ঠাপক জৰ্জ লেণ্ড্ৰিডে এটা টুইট কৰি লিখিছে ফ্ৰন্টিয়াৰ অফ ফ্ৰীডমৰ এই বিজ্ঞাপনে ভাৰতৰ বিত্তমন্ত্ৰী আৰু মেগনিটস্কি 11ৰ কাৰ্যকলাপ উন্মোচন কৰিছে যিয়ে ভাৰতত আইনৰ শাসনৰ উৰ পেলাইছে দেশখনত বিনিয়োগৰ পৰিৱেশ বিনষ্ট কৰিছে আন এটা টুইটত সংগঠনটোৰ প্ৰতিষ্ঠাপকজনে লিখিছে ভাৰতৰ মেগনিটস্কি 11 নিৰ্মলা সীতাৰমণ নৰেন্দ্ৰ মোদী আৰু বিজেপিয়ে উদ্যমী বিনিয়োগকাৰী সকললৈ এটা স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিছে যে বিনিয়োগৰ বাবে ভাৰত এখন অতি ভয়ংকৰ ঠাই কিন্তু ওয়াল স্ট্রিট জার্নালত এই বিজ্ঞাপন প্ৰকাশৰ পাছতেই প্ৰশ্ন উত্থাপন হৈছে মোদি সরকারের বিরুদ্ধে ইমান হরপ কিয় আমেরিকার ফ্রন্টিয়ার অফ ফ্রিডম বিতর্কর আবর্তত সোমাই পড়া এই বিজ্ঞাপনটোৰ আঁৰত চৰ্চালৈ আহিছে ৰামচন্দ্ৰ বিশ্বনাথৰ নাম ওয়াল স্ট্রিট জার্নালত প্ৰকাশিত বিজ্ঞাপন সন্দৰ্ভত ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিঙৰ জ্যেষ্ঠ উপদেষ্টা কাঞ্চন গুপ্তাই এটা টুইট কৰি লিখিছে এই বিজ্ঞাপনটোৰ আঁৰত কোন আছে আপুনি জানেনে এই বিজ্ঞাপনৰ প্ৰচাৰ চলোৱা ৰামচন্দ্ৰ বিশ্বনাথক আপুনি জানেনে ৰামচন্দ্ৰ বিশ্বনাথন সন্দৰ্ভতেই আন এটা টুইটত কাঞ্চন গুপ্তাই লিখিছে বিশ্বনাথন ভাৰতৰ এজন পলাতক অৰ্থনৈতিক অপৰাধী ভাৰতৰ উচ্চতম ন্যায়ালয়ে ৰায় দিছে যে তেওঁৰ কোম্পানী দেৱাজ দুৰ্নীতিত জড়িত আছিল এই বিজ্ঞাপন কেবল ভারত সরকারের বিরুদ্ধে অভিযান নহয়, এয়া ন্যায়পালিকাৰ বিৰুদ্ধেও এটা অভিযান। ই ভাৰতৰ সার্বভৌমত্বৰ বিৰুদ্ধে এক অভিযান। কিন্তু প্ৰকৃততে কোন এই ৰামচন্দ্ৰ বিশ্বনাথন? আমেৰিকান নাগৰিক ৰামচন্দ্ৰ বিশ্বনাথন দেৱাসৰ সহ প্ৰতিষ্ঠাপক আছিল। 2005 চনত বেংগালুৰুস্থিত স্টার্টআপ কোম্পানী দেৱাস মাল্টিমিডিয়া আৰু ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন চমুকৈ ইছৰোৰ বাণিজ্যিক কোম্পানী এণ্ট্ৰিক্স কৰ্পোৰেচনৰ মাজত এটা উপগ্ৰহ চুক্তি স্বাক্ষৰ হৈছিল। কিন্তু পাছলৈ অনিয়মৰ অভিযোগত ইয়াক বাতিল কৰা হয়। সেই বছৰৰে ছেপ্টেম্বৰ মাহত বেংগালুৰুৰ এখন বিশেষ আদালতে ইডি বিশ্বনাথনক ধন ৰপ্তানিৰ গোচৰত পলাতক অৰ্থনৈতিক অপৰাধী হিচাপে ঘোষণা কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছিল। ইয়াৰ পাছতে ভাৰত চৰকাৰে দুৰ্নীতিৰ অভিযোগত দেৱাস মাল্টিমিডিয়াৰ বেংক একাউণ্ট ফ্ৰিজ কৰিছিল। ভাৰত চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে ৰামচন্দ্ৰ বিশ্বনাথন আদালতৰ দ্বাৰস্থ হয়। আমেৰিকা, ফ্ৰান্স আৰু কানাডাতো ভাৰত চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে ন্যায়িক যুঁজত নামিছিল ৰামচন্দ্ৰ বিশ্বনাথন। আৰু সেইজন ৰামচন্দ্ৰ বিশ্বনাথনেই এই বিজ্ঞাপনৰ আঁৰৰ ব্যক্তি বুলি এতিয়া আৰম্ভ হৈছে চৰ্চা। কিন্তু আমেৰিকাৰ বহুল চৰ্চিত কাকতখনত মোদী চৰকাৰৰ বিৰুদ্ধে প্ৰকাশিত এই বিজ্ঞাপনে এতিয়া সৃষ্টি কৰিছে ব্যাপক বিতৰ্ক আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ।